বিৰোধী এটাৰ পিছত পুনৰ স্বাগতম জনাইছো ৰাজনীতিৰ প্ৰসংগলৈ আহিছো আৰু এবাৰ নিজৰ দলৰ মাজতে যেন কৰবাত খোৱা কামোৰা আৰম্ভ হৈছে টিকট বিচাৰি হাহাকাৰ কৰা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাই গুভতি ধৰিছে দলীয় সতীৰ্থ হৈ ইয়াৰ ৰাজনীতি কৰাৰ সময় নহয় বুলি ৰাজেন গোহাই কটাক্ষ কৰিলে বিজেপি নেতা ৰূপক শৰ্মাই মই ইমানো বুঢ়া হৈ যোৱা নাই যে বহি যাম মই এতিয়াও ইমান বুঢ়া হৈ যোৱা নাই যে মই বহি যাব লগা অৱস্থা হ'ব গতিকে যোৱাবাৰ নিৰ্বাচনত কিবা কথা লোকসভাত মই টিকেটটো নাপালোঁ বা দলৰ পৰা দিয়া নহ'ল বিগত কেইদিনমান ধৰি নগাঁও জিলাৰ বিভিন্ন স্থানত প্ৰাক্তন ৰাজ্যিক ৰেলমন্ত্ৰী ৰাজেন গোহাঁয়ে প্ৰকাশ কৰিছে বৰহমপুৰ অথবা নগাঁও সদৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ হেঁপাহ বিধানসভা নিৰ্বাচন আহি আছে আৰু বিধানসভা নিৰ্বাচনত যদি যোগদান কৰি বিজয়ী হৈ পেলাই চৰকাৰখনত ভাগ ল'ব পাৰোঁ তেতিয়াহ'লে অসম আৰু অসমবাসীৰ কাৰণে চিধা চিধিকৈ কাম কৰাৰ এটা সুযোগ পাম আৰু সেই সুযোগটো মোৰ কাৰণে অত্যন্ত প্ৰয়োজনীয় বুলি ভাবোঁ মই ইমানেই নহয় নগাঁও জিলাৰ সকলো উন্নয়নমূলক কাম কাজৰ ক্ৰেডিট দাবী কৰিলে বিজেপিৰ জ্যেষ্ঠ নেতাগৰাকীয়ে সকলোৱে জানে নগাঁও লোকসভা সমষ্টিটো আমি 20 বছৰ ধৰি ৰাখিবলৈ সক্ষম হৈছিলোঁ যে ডিমৌ চাৰিআলিৰ পৰা ডিমৌ বাইপাছৰ পৰা নগাঁও কলেজৰ পুলিচ পইণ্টলৈকে বৰঘাটৰ পৰা নগাঁও কলেজৰ পুলিচ পইণ্টলৈকে উৰিয়াগাঁৱৰ পৰা নগাঁও কলেজৰ পুলিচ পইণ্টলৈকে এই তিনিওটা ৰাস্তা সেই ৰাস্তাকেইটা সম্পূৰ্ণ মই আনিছোঁ আৰু মোৰ দ্বাৰা বনোৱা হৈছে এইকেইটা ৰাস্তা বহুকেইখন পাৰ্ক বনি আছে ইয়াত অমৃত যোজনাৰ অন্তৰ্গত কিন্তু ৰাজেন গোহাঁইৰ মন্তব্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিজেপিৰ সতীৰ্থ নেতা ৰূপক শৰ্মাই ক'লে নগাঁৱত হোৱা সকলো উন্নয়নমূলক কাম কাজৰ ক্ৰেডিট বিজেপি চৰকাৰৰহে কোনো ব্যক্তি বিশেষৰ নহয় এই দুৰ্যোগৰ সময়ত ৰাজেন গোহাঁইৰ দৰে জ্যেষ্ঠ ৰাজনৈতিক নেতাই খোৱা কামোৰাৰ ৰাজনীতি কৰাও অনুচিত আজি আমি কৈছো যে 4 বছৰত আমাৰ দিনত হোৱা কাম কাজ য'ত কেন্দ্ৰত বিজেপি চৰকাৰ আছে য'ত অসমত বিজেপি চৰকাৰ আছে চৰকাৰৰ দিনত হোৱা কাম কাজ আজি আমি বিজেপি চৰকাৰ আমি ক্ৰেডিট ল'বই লাগিব এইটো ইয়াত মই কৰিছো কোনোবাই কৰিছে এইবিলাক কথা আমি এইবোৰ দৃষ্টিত আমি নকৰো কাৰণ মই ভাবো যে মই এজন ৰাইজৰ প্ৰতিনিধি যি কৰিম মই নহয় ৰাইজৰ আজি যি চৰকাৰৰ যি ধৰণে আমি কৰিছো কেন্দ্ৰীয় চৰকাৰে হওক বা অসম চৰকাৰে হওক এইটো আমি কৰিছো কিন্তু য'ত আজি এটা কৰোণা মহামাৰীয়ে ভয়াৱহ ৰূপ লৈছে য'ত আজি বানপানীয়ে খহনীয়া হৈছে ৰাইজৰ ওপৰত আমি কাম কৰি গৈ আছো ৰাইজৰ ওচৰত আমি থিয় হৈছো এই সময়ত টিকেটৰ কথাবিলাক ক'ৰ পৰা আহিলে আনহাতে ৰূপক শৰ্মাৰ মন্তব্য নিৰ্বাচনলৈ এতিয়াও বহুদিন বাকী এই সময়ত টিকট বিচৰাৰ দৰে কথা শোভা নাপায় হোজাইৰ পৰা প্ৰণৱ শৰ্মাৰ সহযোগত নগাঁৱৰ পৰা নীলোৎপল বৰা News18 অসম নৰ্থ ইষ্ট আৰু এই বিষয়ে অধিক কথা পাতিম মই পোনে পোনে সংযুক্ত হৈছো আমাৰ নগাঁৱৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে নীলোৎপল বৰা যি এটা যুঁজ দেখা গৈছে সেয়া বিজেপিৰ ভিতৰৰ চৰাত ৰাজেন গোহাঁই এফালে আৰু ৰূপক শৰ্মা এফালে ক'ৰবাত এফালে তেওঁলোক সমালোচিত হৈছে যে এয়া ৰাজনীতি কৰাৰ সময় নহয় প্ৰথমতে গোটেই এই ছবিখন জানিবলৈ বিচাৰিছোঁ আচলতে ক'ত কি ধৰণে কোনে কাক সমালোচনা কৰিছে কিয় সমালোচনা কৰিছে গীতা চিতা কথা ক'ব লাগিব যে নগাঁৱত বৰ্তমান কেৱল মাত্ৰ বিজেপিৰ মাজতে নহয় কংগ্ৰেছৰ মাজতো যি দলীয় অন্তৰ্গতৰ সৃষ্টি হৈছে দুটা ফৈদ সম্পূৰ্ণৰূপে প্ৰথম কংগ্ৰেছত দেখিবলৈ পোৱা গৈছিলে প্ৰদ্যুত বৰদলৈ আৰু ৰকিবুল হোচেনৰ মাজত এতিয়া বৰ্তমান দেখিবলৈ পোৱা গৈছে বিজেপিটো একেই দৃশ্য বিজেপিটো ৰাজেন গোহাঁই প্ৰাক্তন মন্ত্ৰী ৰাজেন গোহাঁয়ে ৰূপক শৰ্মাৰ বিৰুদ্ধে সংবাদ মেল পাতি তেওঁ খুব উজাৰাৰ পিছত দেখিবলৈ পোৱা গ'ল আজি ৰূপক শৰ্মাই ৰাজেন গোহাঁইক কটাক্ষ কৰিছে যে এয়া দুৰ্যোগৰ সময়ত ৰাজনীতি কৰাৰ সময় নহয় এয়া হৈছে ৰাইজৰ কাষত থিয় দিয়াৰ সময় আৰু নিৰ্বাচনলৈ এতিয়া বহুতো বাকী আছে কিন্তু আমি এইখিনি তথ্য দিয়াৰ পূৰ্বে আমি দুটামান ব্ৰেকিং নিউজ আমি জনাই ল'ব বিচাৰিছোঁ নগাঁও ৰাইজক যিহেতু কালি আপোনাৰ অনুষ্ঠানত আমি এটা বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যি ৰাজনৈতিক নেতাৰ যি ৰাজনৈতিক দলৰ যি আমি সভাৰ বিষয়ে য'ত যি জনসমাগম বহু হৈছিলে যাৰ পৰিপ্ৰেক্ষিতত নগাঁও জিলা প্ৰশাসনে 144 ধাৰা জাৰি কৰিছে কোনো ৰাজনৈতিক দলে নগাঁৱত এতিয়াৰ পৰা সভা কৰিব নোৱাৰিব দ্বিতীয় কথা গুৱাহাটীৰ পৰা নগাঁৱলৈ যদি কোনো লোক আহে
তেতিয়াহলে এটা চৈধ্য দিনৰ বাবে লকডাউন হ'ব লাগিব। তৃতীয় কথাটো হৈছে যে প্ৰদ্যুৎ বৰদলৈ, সাংসদ প্ৰদ্যুৎ বৰদলৈৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে আৰু বিধায়ক আমিনুল ইছলামৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে। যি জানাজা খাইৰুল ইছলাম, মুফতি খাইৰুল ইছলামৰ জানাজা তেওঁলোক উপস্থিত আছিলে আৰু যাৰ পৰিপ্ৰেক্ষিতত সেই জানাজাৰ পিছতে তিনিখন গাঁৱত লকডাউন দিয়া হৈছিলে আৰু তেওঁলোক দুই যিহেতু ভিডিঅ' দেখা গৈছিলে আৰু দুগৰাকী বিধায়ক আছিলে, কিন্তু ইতিমধ্যে প্ৰদ্যুৎ বৰদলৈ নিজে স্বেচ্ছাই চোৱাব দিছে আৰু তেওঁ নিজে চৈধ্য দিনৰ বাবে কোৱাৰেণ্টাইন হৈছে। কিন্তু প্ৰদ্যুৎ বৰদলৈ আৰু